বন্ধুসকল আশা কৰোঁ ভালেই আছে মই পোনপ্ৰথমে আপোনালোকৰ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আপোনালোকে প্ৰায় সময়ে মোক দিহা পৰামৰ্শ দি আছে ইউটিউবটোৰ বিষয়ে আজি কেইমাহমানৰ পৰা মই ইউটিউবত ভালকৈ কামেই কৰা নাই ভালকৈ ভিডিঅ'ও দিয়া নাই ভালেদৰে যদি ভিডিঅ' দি থাকিলোহেঁতেন নিশ্চয় ইমান দিনে মানে বহুখিনি ইউটিউবটো আগুৱাই গ'লেহেঁতেন মোৰ এটা উদ্দেশ্য নাছিল মনিটাইজেশ্যন কৰাৰ কিন্তু কৰিব লগা হৈছে কেলে কৰিবলগা হৈছে এইকাৰণে সীমিত সীমা থাকে প্ৰতিটো বস্তুৰ ঠিক তেনেকুৱা ইউটিউবৰ এটা সীমা আছে যে বিগত লাষ্ট এক বছৰৰ ভিতৰত যদি আপোনাৰ চাৰি হাজাৰ ঘণ্টা নাথাকে তেতিয়াহ'লে তোমাৰ চেনেল মনিটাইজেশ্যন নহ'ব গতিকে মই যিটো ফাৰ্ষ্ট ছমাহৰ ভিতৰত মোৰ ফ'ৰ থাউজেণ্ড কে ৱাটিং টাইম এইটো সম্পূৰ্ণ হ'ল এহাজাৰ ছাবস্ক্ৰাইবাৰ পূৰ্ণ হ'ল এতিয়া মই আৰু জানুৱাৰীৰ পৰা আজি প্ৰায় আগষ্ট আঠ মাহমান গ'ল কিন্তু মই এতিয়ালৈ মনিটাইজেশ্যন এপ্লাই কৰাই নাছিলোঁ কিবা এটা মনত খেলি মেলি আপোনালোকে প্ৰায় গম পায় সেই খেলি মেলিৰ কাৰণে যিকোনো অৱশেষত বহুত আলোচনা চৰ্চাৰত মই মনিটাইজেশ্যন এপ্লাই কৰিলোঁ কাৰণ এটা কথা আৰু এটা আছে যদি মনিটাইজেশ্যন নকৰোতে আমাৰ দৰে যিবিলাক সাধাৰণ মানুহৰ ভিডিঅ' সেইসমূহ ভিডিঅ' মানুহে নাচাব যেতিয়ালৈকে আমাৰ ভিডিঅ'ত এড নাহিব মানুহ আকৰ্ষিত নহ'ব বা নকব যে ইয়াৰ ভিতৰত কিবা এটা জোৰ আছে বল আছে শক্তি আছে সেই বস্তুটো নেভাবিব গতিকে সেইকাৰণেও মানে ভিডিঅ'টো এড ছিষ্টেম কৰিব লগা হৈ আছে দুই হাজাৰ বিছতে মোৰ ৱাটিং টাইম পূৰা হৈ গৈছে দুহেজাৰ বিছ চনৰ লাষ্ট ত্ৰিছ তাৰিখত এক তাৰিখত মই এপ্লাই কৰিবলৈ ইউটিউবে মোক ইমেইল কৰিছে এইয়া মই আজিৰো ইমেইলটো দেখুৱাই আছোঁ সেই ইমেইলটো আপোনালোকক দেখিব পাৰিম আজিৰ ইমেইলটো এইটো আছে ওপৰত চবকে দিয়ে যিসকল ইউটিউবাৰ তেওঁলোকক সুধি চাব যেতিয়া এক হেজাৰ ছাবস্ক্ৰাইবাৰ হ'ব আৰু আপোনাৰ ফ'ৰ থাউজেণ্ড ৱাটিং টাইম হৈ যাব অৰ্থাৎ দুই লাখ চল্লিছ হাজাৰ মিনিট টিনিট যেতিয়া আপোনাৰ ভিডিঅ'টো এক বছৰৰ ভিতৰত চোৱা হ'ব তেতিয়াহে আপোনালৈ ইমেইল কৰিব তেওঁলোকে মই যোৱাকালি মই মনিটাইজেশ্যনটো এপ্লাই কৰি তেওঁলোকক প্ৰচেছিঙত দি থৈছিলোঁ আৰু থাৰ্ড ষ্টেপটোৰ কাৰণে এতিয়া কি আছে এতিয়া ভিডিঅ' দুই চাৰিটামান দুই এটা ভাইৰেল হ'ব লাগে আৰু এই ভিডিঅ' ভাইৰেল হ'লে এডচেঞ্চৰ লগত যিটো শক্তি যোগাযোগ এডছেঞ্চ একাউণ্ট যিটো কৰা হৈছে সেইটো মানে মজবুত হ'ব আৰু এডছেঞ্চত এটা দুটা ভিডিঅ' ভাইৰেল হ'লে এডছেঞ্চৰ তৰফৰ পৰা দহ ডলাৰ আহিব আৰু এই দহ ডলাৰৰ পিছতহে মোৰ ঘৰলৈ এটা পিনক'ড যাব মই যি কি নহওক মোৰ উদ্দেশ্য হ'ল যদি মেছেজৰ জৰিয়তে কিবা এটা মানুহক সকাহ সহায় কৰিব পাৰোঁ আৰু নিজৰ অলপমান শক্তি দেখুৱাবৰ কাৰণে এপটো লগোৱালোঁ যাতে ভিডিঅ'বোৰত শক্তি থাকে বা দৰ্শকসকল আকৰ্ষিত থাকে যে কিবা এটা আছে এতিয়ালৈ আৰু এনেকুৱাই আজিকালি আপোনালোকে গমেই পাইছে বহুত ইউটিউবাৰে ইউটিউবৰ পৰা বহুত আৰ্নিং কৰি আছে বহুত সহায় কৰি আছে যে মোৰ কথা হ'ল মই যেতিয়া আজৰি সময় পাম সেই সময়ত ভিডিঅ' চিডিঅ' বনাম আপোনালোকক এনেও দেখুৱালোঁ তেনেও দেখুৱালোঁ চ' যদি আপোনাৰ ভাল কেমেৰা নহয় আপোনাৰ শক্তি আছে যে মই ইউটিউবত কাম কৰিম মোৰ এনেকুৱা টেলেণ্ট আছে তেতিয়াহ'লে মোক ক'ব মই আপোনাক এখন ইউটিউব চেনেল খোলাই দিয়াত মই সহায় কৰি দিম কেনেধৰণৰ আপুনি ইউটিউব চেনেল কৰিব কেনেকৈ ছাকচেছ হ'ব যদি আপোনাৰ ভাই ভাটিজা কোনোবা টেলেণ্টেড থাকে তেতিয়াহ'লে মোৰ